মালৈ এটি কবিতা। তোমাৰ আঙুলি অবিহনে এখোজোনলৰা ছোৱালীজনী ডাঙৰ হ'ল। আঁতৰি থাকিব পৰা হ'ল শত যোজন দূৰৰ অকলশৰীয়া কোঠৰীত। টোপনি যাব পৰা হ'ল তোমাৰ স্নেহ স্পৰ্শ অবিহনে। তুমি ভাবানে কিদৰে পাৰ কৰে তাই সময়? একো নকওঁ তোমাক মা, তুমি সকলো জানা। ঘন ঘোৰ বাৰিষাৰ ৰাতি কিদৰে বিদৰে বুকু তোমাক বিচাৰি, কিদৰে আহত হৈ ৰয় যান্ত্ৰিকতাৰ পাশুপাত খেলে ৰক্তাক্ত কৰা বুকুখন। ৰাতিবোৰে তোমাকে সোঁৱৰাই মোক নিচুকাই থোৱা না মা, তোমাৰ কোলাত মূৰ থৈ শুম। একো নকওঁ মা, তুমি সকলো জানা। মইহে নেদেখোঁ তোমাক, নুবুজো নাজানো। বিষণ্ণ গধূলি এটাত তোমাৰো চাগে মনত পৰে গোসাঁই ঘৰত প্ৰাৰ্থনা গোৱা কণমানি তিনিটি মাত। বুকুৰ মাজৰ পৰা গুচি যোৱা ছোৱালীজনীয়ে তোমাকো চাগে ৰাতি শুব নিদিয়ে। মন যায় নেকি গাবলৈ এটি নিচুকনি গীত? ৰাতিপুৱা আৰম্ভ হোৱা পাকঘৰ ৰাতি সামৰি ভাবিবলৈ সময় হয়নে তোমাৰো আছিল নিজস্ব কিছু সপোন? কিমান দিন তুমি লুটিওৱা নাই আধা পঢ়ি থোৱা প্ৰিয় উপন্যাসৰ পাত? কিমান দিন ধৰি গুচোৱা নাই গল্পৰ বহীত পৰি থকা ধূলিৰ তৰপ, তুলি লোৱা নাই কলম? নাজানো একোকে, সোধাওতো নাই কেতিয়াও তুমি সুখীনে আবদ্ধ কৰি নিজকে ঘৰৰ চাৰিবেৰত? তুমিওতো দেখিছিলা সপোন, এটি এটিকৈ হেঁপাহবোৰ ফুলিছিল। স্নিগ্ধ হৃদয়ে গুণগুণাইছিল প্ৰেমৰ গান। আমাৰ হাঁহিবোৰত তোমাৰ হাঁহি আছিল আৰু কান্দোনবোৰত বুকুৰ বিষ। মন গ'লেই চুই চাব নোৱাৰাকৈ আমি যে আজি ইমান দূৰত। মন মাৰি নাথাকিবা মা, তোমালৈয়ে বৈ থাকে এটি মাত বুকুৰে নিগৰা। একো নকওঁ তোমাক মা, তুমি সকলো জানা।